মোৰ নামৰ কেছ ফাইলৰ পিছত তুমি এতিয়াও যে পৰি আছা, কোৱা কি কাৰণে? চোৱা, মই ডিউটি কৰোঁতে এইখন ঘৰৰ বোৱাৰী হিচাপে নকৰোঁ, এগৰাকী পুলিচ বিষয়া হিচাপে কৰোঁ। থোৱাহে তোমাৰ পুলিচগিৰি। হ'ব যোৱাহে, মোৰ খবৰ ল'বলৈ কোনো আহিব নালাগে। তোমাৰ খবৰ ল'বলৈ মন গৈছে, নিজে গৈ থাকা, মোক কিয় কথা শুনাই আছা? জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।